নমস্কাৰ বন্ধুসকল, আজি মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি ভিডিঅ'টো হ'ব ৱাল প্লাষ্টাৰৰ বিষয়ত, মানে প্লাষ্টাৰ কৰোঁতে কি কি কৰিব লাগে সম্পূৰ্ণ প্ৰচেছটো মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব, তেতিয়াহে আপোনালোকে ভালদৰে বুজি পাব। যদি ভিডিঅ'টো ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ নাম এম জি, আপোনালোকে চাই আছে মিস্ত্ৰী গুৰুজী। বালি আৰু চিমেণ্ট মিক্সাৰটো কেনেকৈ বনাব লাগে আপোনালোকক মই দেখুৱাই দিছোঁ। এয়া চাওক, আমাৰ হেল্পাৰ ভাইটিহঁতে বনাই আছে। মানে আপোনাৰ 4-1 বনাব লাগে। 4-1 মানে আপোনাৰ বালি 4 বস্তা আৰু চিমেণ্ট 1 বস্তা, সেইটো কয় 4-1। মানে আপুনি কম বেছি বনাব পাৰে, ৰেচিঅ' সিমানেই থাকিব। বালি 4 ভাগ আৰু চিমেণ্ট 1 ভাগ। প্লাষ্টাৰ কৰোঁতে প্ৰথম ষ্টেপ হ'ল ৱালখন পানী ভালদৰে ভিজাই ল'ব লাগে। মানে এইটো ছাইডৰ পৰা পানী দি সেইটো ছাইডলৈ পাৰ হ'ব লাগে। তাৰ নেক্সট ষ্টেপটো মই আপোনালোকক দেখুৱাইছোঁ।
এতিয়া এখন ওয়াল প্লাস্টার কৰি হৈ গল প্লাস্টারৰ পিছত কৰিব লগিয়া কাম এটা আছে এয়া হল বালখন পাঁচ দিনমান ভালকে পানী ভিজাব লাগে ভিডিওটো হেহলকে চোৱাৰ বাবে ধন্যবাদ